নিজকে বহুত ইমোশনেল নিচিনা পাইছোঁ। ঠিক আজি 10-12 বছৰ আগতে পলাশমণি ছাৰে ইয়াতে ক্লাছ কৰাই আছিল আৰু মই ঠিক লাষ্ট 4 নম্বৰ বেঞ্চত বহি ছাৰৰ ক্লাছ কৰি আছিলোঁ। সেইটো সময়ত কেতিয়াও ভবা নাছিলোঁ বা মনত এনেকুৱা ধৰণৰ চিন্তা অহা নাছিলে যে এদিন এনেকুৱা সময় আহিব যে মই আজি এইটো ষ্টেজত আহি পেলাই তোমালোকৰ লগত এটা ইণ্টাৰেকশ্যন হ'ব, তোমালোকৰ লগত মই কেৰিয়াৰৰ ওপৰত কথা পাতিম কেতিয়াও ভবা নাছিলোঁ। মেবি চাগে আজিও তোমালোকে ভবা নাই যে অহা 5 বছৰ বা 10 বছৰ পিছত তোমালোকে কি কৰিবা কেতিয়াও ভবা নাই। কিয় কাৰণে সেইটো সময়ত ময়ো ভবা নাছিলোঁ। ছ' সেই মনৰ ভাৱটো মই বুজি পাইছোঁ যে আজি তোমালোকৰ মনৰ ভাৱটো কেনেকুৱা ধৰণৰ এই বেঞ্চত বহি পেলাই আজি মোৰ কথাবিলাক শুনিবা বা মোৰ অভিজ্ঞতা মোৰ এক্সপিৰিয়েঞ্চ যোনটো ফিল্ডত মই কাম কৰি আছোঁ ছ' কিছুমান আছে যোনটো তোমালোকক শ্বেয়াৰ কৰিম। বাট সঁচাকৈ আজি বহুত ইম'শ্যনেল ফিল কৰিছোঁ এজ এন দৰংগীয়ান হিচাপত যে ৰিচেণ্টলি CKB কমাৰ্চ কলেজত প্ৰগ্ৰামটো এটেণ্ড কৰিলোঁ, তাত হেৰি মোৰ এটা ছেমিনাৰ হ'ল। বাট আজি এটা বিশেষ অনুভৱ সঁচাকৈ বহুত ভাল লাগিছে যে নিজৰ কলেজক আজি মই ইমানখিনি অভিজ্ঞতা লৈ পেলাই আজি ছাৰে ইনভাইট কৰিছে তোমালোকৰ লগত ইণ্টাৰেকশ্যন কৰিবৰ কাৰণে। আশা কৰোঁ যে তোমালোকৰ যিখিনি ডাউটছ আছে, যিখিনি কেৰিয়াৰ লৈ পেলাই যিখিনি আছে সেইখিনি লৈ পেলাই তোমালোকৰ লগত কথা পাতিম, ঠিক আছে? আৰু কিবা ডাউট হ'লে 1-to-1 মই মানে এইটো বেছি ফৰ্মেল কেতিয়াও মোৰ ছেশ্যনছ নাথাকে, মই সদায় 1-to-1 তোমালোকৰ নিজৰ। কিয় কাৰণে আজি মই আহিছোঁ তোমালোকৰ লগত সঁচাকৈ তোমালোকৰ কিবা প্ৰব্লেম শুনিবৰ কাৰণে আৰু মোৰ এক্সপিৰিয়েঞ্চ দি পেলাই সেই প্ৰব্লেমটো ৰিজল্ভ কৰিবৰ কাৰণে। চবৰে একেলগেতো ছল্ভ কৰিব নোৱাৰিম, বাট কিছুমান এনেকুৱা আইডিয়া, কিছুমান এনেকুৱা ষ্ট্ৰেটেজিছবিলাক দিব পাৰিম। সেই ষ্ট্ৰেটেজি আইডিয়া দি পেলাই এটলিষ্ট তোমালোকে ডিচাইড কৰিব পাৰিবা যে মই আগলৈ কি কৰিব লাগে। কিয় কাৰণে 10 বছৰৰ আগত যোনটো এডুকেশ্যন আছিলে আজি এডুকেশ্যনটো বহুত চেঞ্জ হৈছে। ৰিচেণ্টলি মিনিষ্ট্ৰী বা ডিজিটেল স্কিলিঙৰ ওপৰত নটিফিকেশ্যন আহিছে, বহুতখিনি প্ৰজেক্টছ আহিছে, সেইখিনিও আলোচনা কৰিম, কথা পাতিম, ঠিক আছে? কাৰ পৰা এইখিনি কথা শুনি আছে সেইটো জনাটো দৰকাৰ। ছ' বেচিকলি মোৰ আজি যোনটো ছেশ্যন হ'ব হাউ টু প্লেন ইয়'ৰ কেৰিয়াৰ উইথ 10X ফ্ৰেমৱৰ্ক, মই এটা ফ্ৰেমৱৰ্ক দিম, ঠিক আছে? এটা ষ্ট্ৰেটেজিক প্লেনিং এটা দিম, সেইটোৰ ওপৰত আজি ছেশ্যনটো হ'ব। ছ' মোৰ নাম হৈছে অমিত ৰাজ কোঁৱৰ, মই ছ'চিয়েল এণ্টাৰপ্ৰেনৰ হয়, বিজনেছ IT কনচালটেণ্ট, ছ'চিয়েল এক্টিভিষ্ট হয়, ফাউণ্ডাৰ ডাইৰেক্টৰ CEO অফ এডুপুৰ গ্ৰুপ, ফৰ্মাৰ ইণ্ডিয়ান আৰ্মি মই ট্ৰেইনাৰ আছিলোঁ, HRDC হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট চেণ্টাৰ 4 crore আণ্ডাৰ, নেশ্যনেল এৱাৰ্ডি 2013, ব্ৰেণ্ড এম্বেচেডৰ অফ ইণ্ডিয়ান আৰ্মি ESM 2018, মোৰ দেন 10 ইয়াৰ্ছ অফ এক্সপাৰ্টিজ আছে এণ্টাৰপ্ৰেনৰশ্বিপ ডেভেলপমেণ্ট, IT, বিজনেছ, ষ্টাৰ্টআপ এণ্ড HR কনচালটেণ্ট। মোৰ দেন 250 ফিজিকেল আৰু ডিজিটেল ৱৰ্কশ্বপবিলাক কৰোৱা হৈছে, ছেমিনাৰ্ছ ইনক্লুডিং, আৰু ট্ৰেইন 450 আৰ্মি ছোলজাৰ্ছ এণ্ড 5,000+ ষ্টুডেণ্টছ মই এতিয়ালৈকে মেণ্টৰ হিচাপত কৰাইছোঁ। তাৰ লগতে আই এম দ্য অ'নাৰ অফ 2 IPR। IPR কোনোবাই শুনিছা আগতে? কমাৰ্চ IPR নাই ন? ছ' IPR হয় ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট। যেনেকৈ 3 Idiots-ত হেৰি আমিৰ খানৰ কয় নহয় যে তাৰ নামত 6টা পেটেণ্ট আছে, ৰাইট? সেইটো কথা। ছ' ছেইম বিজনেছৰ ক্ষেত্ৰত মই 2টা পেটেণ্ট লোৱা আছে, ডেট মিনছ IPR ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছ, এটা এডুপুৰৰ নামত, এটা জবছডেলৰ নামত। ছ' ডেট মিনছ ইটছ এ ক্ৰিয়েশ্যন। ডিকচনাৰীত এই 2টা ৱৰ্ডৰ কোনো মিনিং নাপাবা, জবছডেল আৰু এডুপুৰ। ছ' এইটো ক্ৰিয়েট কৰা ৱৰ্ড হয়, এটা সৃষ্টি কৰা হয়, ৰাইট? ছ' তাৰে 2টা IPR মই লোৱা আছে আৰু 3টা ফাইলিং কৰা আছে। এইটো পাবৰ কাৰণে টাইম লাগে, ডেট মিনছ এই নামটো গোটেই ইণ্ডিয়াত কোনো ল'ব নোৱাৰে। যেনেকৈ টাটা হৈ গ'ল বা কিছুমান তোমালোকে ব্ৰেণ্ড দেখিবা তাৰ ওপৰত TM লিখা থাকে বা R লিখা থাকে, ৰাইট? ছ' ডেট ইজ ইয়'ৰ ব্ৰেণ্ড ৰিকগনেশ্যন, ৰাইট? 14+ মোৰ চেণ্ট্ৰেল আৰু ষ্টেট গভৰ্ণমেণ্টৰ চাৰ্টিফিকেশ্যনছবিলাক আছে, ছ' সেইখিনি আছে। বেচিকলি মই প্ৰাইভেট চেক্টৰ, পাব্লিক চেক্টৰ, ছেমি গভৰ্ণমেণ্ট, গভৰ্ণমেণ্ট ইনক্লুডিং ষ্টেট গভৰ্ণমেণ্ট, চেণ্ট্ৰেল গভৰ্ণমেণ্ট, ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন, আসাম পুলিচ, ইণ্ডিয়ান আৰ্মি, ইণ্ডিয়ান এয়াৰফোৰ্চ, SSB, BSF, প্ৰাইভেট কলেজ, ইনষ্টিটিউশ্যন, স্কুলছ এণ্ড ইউনিভাৰ্চিটিৰ লগত বিশেষকৈ আমাৰ কামবিলাক হয়, ঠিক আছে? ছ' বেচিক অৰ্গেনাইজেশ্যন মোৰ হয় 6টা, আমাৰ বেচিক কোৰ অৰ্গেনাইজেশ্যন হয়। আমাৰ গ্ৰুপটোৰ নামটো হৈছে এডুপুৰ গ্ৰুপ, তাৰ ভিতৰত 6টা কোৰ হয়। আমাৰ বেচিকলি 6টা চেক্টৰত আমি কাম কৰোঁ, 6 চেক্টৰ্ছ, ডিফাৰেণ্ট বেলেগ বেলেগ চেক্টৰ্ছ। প্ৰথম চেক্টৰটো আছে আমাৰ ছ'চিয়েল ছাৰ্ভিচ, ডেট ইজ NGO এডুপুৰ ছ'চাইটি। আমি চাইল্ড ডেভেলপমেণ্ট স্কুলৰ কাৰণে কাম কৰোঁ, ঠিক আছে? এডুপুৰ এমপ্লয়মেণ্ট ছাৰ্ভিচ প্ৰাইভেট লিমিটেড, হিউমেন ৰিচোৰ্চৰ ওপৰত কাম হয়, এমপ্লয়মেণ্টৰ ওপৰত কাম হয়। জবছডেল
at a job community. We have more than 35,000 job community people across Northeast. Northeast or belag belag district amar candidates bilak ase jar karone ami job or information ami provide koru. Tumaloke jodi Google at search kora je most trusted Northeast most trusted employment service company tera tumaloke jobs dal lekha baba, right? Then technology upor ami kaam koru. So by profession I am a IT developer, or basically website project designing development, software designing development or kaam koru. First more starting software মই তেজপুর ইউনিভার্সিটির বনাই পেলে দিয়েছিলো বায়োবার সফটওয়্যার এমবিবিটি ডিপার্টমেন্ট মলিকুলার বায়োলজি অ্যান্ড বায়োটেকনোলজি তার কারণে সো টেকনোলজি কাম করো ডিভিআরএস ইন্ডিয়া দেন তেজপুর অনলাইন এটা তেজপুর অনলাইন আমি অন্টারপ্রেনারশিপ ডেভেলপমেন্ট কেউ কারণে এটা আমি বিজনেসের ওপর বা বহুতখিনি লড়ি আছে যে স্টার্টআপ বা বিজনেস বা নিজের অর্গানাইজেশন ক্রিয়েট করব বিচার আমি হেটক হেল্প অ্যান্ড সাপোর্ট করো কিছু আমি ফান্ডামেন্টালস বেসিক স্ট্র্যাটেজিসবিল প্রোভাইড করা হয় দেন আমার এডুপুর শিক্ষা মিশন দ্যাট ইজ দ্য ডিজিটাল এডুকেশন সিস্টেম কেউ কারণে আজি ডেটর ডিজিটাল এডুকেশন বহু নিডেড হয়ে গেছে বহু দরকার আমি যিকো সময়ত যিকো জায়গাপা যিকো টপিকর ওপর আমি পড়ব জানিব পারো দেয়ার ইজ নো লিমিট খালি এটা বস্তু লাগিব দ্যাট ইজ ইন্টারেস্ট ঠিক আছে যদি ইন্টারেস্ট আছে ডাইরেক্টলি করব পারিব এটা আমি যেহেতু ক্যারিয়ার ওপর কথা পাতিম উই হ্যাভ টু আন্ডারস্ট্যান্ড দ্য প্রেজেন্ট সিনারিও অফ আমার অসমৰ প্ৰেজেণ্ট চিনাৰিঅ'টো চাব লাগিব যে এমপ্লয়মেণ্ট চিনাৰিঅ'টো কেনেকুৱা একৰ্ডিং টু টাইমছ অফ ইণ্ডিয়া এই ফেক্টটো দিছে যে মোৰ দেন 57 lakhs ইউথ হেজ এপ্ৰ'চ এমপ্লয়মেণ্ট এক্সচেঞ্জ ফৰ ৰেজিষ্ট্ৰেশ্যন এভৰি ইয়াৰ এণ্ড এবাউট 2.36 lakhs ষ্টুডেণ্টছ ৱে প্ৰভাইডেড এমপ্লয়মেণ্ট থ্ৰু দ্য এমপ্লয়মেণ্ট এক্সচেঞ্জ দেট মিনছ লেছ দেন 5% এইটো হ'ল অফিচিয়েল ৰেকৰ্ড বাট 57 lakhs ইউথে এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্টাৰ কৰে এনেকুৱাও আছে যোনে ৰেজিষ্টাৰ নকৰে লাইক মি মই আজিলৈকে কৰা নাই ঠিক আছে কোনো পাৰ্পাছ তেনেকৈ ভবা নাই সেইটো কাৰণে মই কৰা নাই ৰাইট চ' তেনেকুৱা ধৰণৰো আমাৰ আছে 60-70 lakhs ষ্টুডেণ্টছ আছে চ' টোটেল ৰেচিঅ'টো চাব গ'লে যদি এমপ্লয়মেণ্টৰ কাৰণে চাওঁ ডেটা অফিচিয়েল ডেটা চ' মোৰ দেন লেছ দেন 3% আমাৰ প্লেচমেণ্ট বা আমি চাকৰি হিচাপত পাওঁ সেইটোৱে ছেইম কথা আমাৰ চেণ্টিনেলতো দিছে আৰু আমাৰ যোনটো জাৰ্নেল ওলায় ইণ্টাৰনেশ্যনেল জাৰ্নেল ফৰ ক্ৰিয়েটিভ ৰিচাৰ্চ থট চ' চবতে আমি আনএমপ্লয়মেণ্ট যোনটো আমাৰ মেজৰ প্ৰব্লেম হয় এতিয়া যদি তোমালোকক কওঁ ইউথৰ চবতকৈ ডাঙৰ প্ৰব্লেম কি আনএমপ্লয়মেণ্ট ষ্টেটৰ চবতকৈ ডাঙৰ প্ৰব্লেম কি আনএমপ্লয়মেণ্ট আৰু চেণ্ট্ৰেলৰ চবতকৈ ডাঙৰ প্ৰব্লেম কি আনএমপ্লয়মেণ্ট বাট হাউ উই উইল ৰিডিউচ আনএমপ্লয়মেণ্ট চ' তাৰ ওপৰত কিছুমান এক্ট কৰিব লাগিব চ' সেইটো ওপৰত আমি আজি পায় চিন্তা কৰি পেলাই আগবাঢ়ি পেলাই যাব লাগিব ইচ এণ্ড এভৰি পাৰ্চন শ্বুড বি ৰিচপনচিবল ফৰ দেয়াৰ অ'ন কেৰিয়াৰ কোনো বেলেগ নহয় ইয়াত কোনো গভৰ্ণমেণ্টক তোমালোকে দুখ দি পেলাই লাভ নাই বা কোনো ইনষ্টিটিউশ্যন বা কোনো অৰ্গেনাইজেশ্যনক দুখ দি পেলাই লাভ নাই ঠিক আছে চ' সেই বস্তুটো কেনেকৈ হেৰি কৰিম সেইখিনি বস্তু আমি আমি আজি চাম চবতকৈ ইম্পৰ্টেণ্ট নিউজ এইটো জাষ্ট মনডে লাষ্ট মনডে 7th of June হ'ব চাগে 7th of June এইটো আৰ্টিকল পাব্লিছ হৈছে যে অনাৰেবল এডুকেশ্যন মিনিষ্টাৰ ধৰ্মেন্দ্ৰ প্ৰধান লঞ্চ ডিজিটেল স্কিলিং প্ৰগ্ৰাম টু ক্ৰিয়েট 1 crore ডিজিটেল ৱৰ্ক ফ'ৰ্চ জাষ্ট ৰিচেণ্টলি এইটো সপ্তাহতে এইটো জাষ্ট লঞ্চ কৰা হৈছে ইয়াৰ মিনিংটো কি হৈছে এতিয়া গভৰ্ণমেণ্টেও এই কথাটো অনুভৱ কৰিছে আৰু জানিছে যে আমাৰ কাৰণে চাকৰি ল'বৰ কাৰণে চবতকৈ ইম্পৰ্টেণ্ট ফেক্টৰটোৱে হৈছে স্কিল চবতকৈ ইম্পৰ্টেণ্ট ফেক্টৰ ৰাইট আমি বিভিন্ন ধৰণৰ বেলেগ বেলেগ ছাবজেক্টছবিলাক পঢ়ি আছোঁ ৰাইট কিছুমান এনেকুৱা ছাবজেক্টো আছে যোনটো আমাৰ আফটাৰ হাই ছেকেণ্ডেৰী বা আফটাৰ গ্ৰেজুৱেশ্যনৰ পিছত দৰকাৰ নপৰে ইণ্টাৰভিউত সেইটো ৰিলেটেড কুৱেশ্যনছে নুসুধে চ' আমি চাব লাগিব যে ইণ্টাৰভিউত কি সোধে কিয় কাৰণে আমি চবেই চাকৰি পাব লাগিব চ' চাকৰি যেতিয়া পাব লাগিব তে চাকৰি তেনেহ'লে প্ৰশ্ন কি সোধে আৰু কেনেকৈ আমি চাকৰি ল'ব পাৰিম চ' 90% অলমষ্ট 90% ইণ্ডিয়াত যোনটো চাকৰি পায় সেইটো স্কিল বেছ পায় স্কিলৰ ওপৰত চ' দেট মিনছ উই হেভ টু আইডেণ্টিফাই আৱাৰ অ'ন স্কিলছ ৰাইট আৰু আমাৰ আইডেণ্টিটি সেইটো হিচাপত বনাব লাগিব যাতে আমাৰ স্কিলটো একদম ক্লিয়াৰ আমাৰ ৰেজুমে হওক বা আমাৰ কেতিয়াবা সুধিলে আমি ডাইৰেক্টলি ক'ব পাৰোঁ চ' আমি কথা পাতিম দেট মিনছ হোৱাট ইজ স্কিল স্কিল কি হয় তেনেহ'লে ৰাইট চ' ইয়াত চবতকৈ মেজৰ যোনটো চেঞ্জ আহিছে সেইটো হ'ল যে গভৰ্ণমেণ্টে এতিয়া হেৰি কৈছে যে আমি স্কিলছ প্ৰভাইড কৰিবৰ কাৰণে এতিয়া
ইন্টার্নশ্বিপৰ ওপৰত জোৰ দিম। হোৱাট ইজ ইন্টার্নশ্বিপ? ইন্টার্নশ্বিপ মিনস হৈছে যে আমাৰ ছচাইটিত কিছুমান এনেকুৱা ধৰণৰ অৰ্গেনাইজেশ্যন আছে, সেই অৰ্গেনাইজেশ্যনত আমি তেওঁ ৱৰ্ক কালচাৰ কেনেকৈ শিকিব পাৰি সেইটো আমি চাম, ৱৰ্ক এনভাইৰনমেণ্টত কেনেকৈ কাম কৰিব পাৰিম সেইটো চাম, তাৰ লগতে আমি নিজৰ স্কিলছটো কেনেকৈ আইডেণ্টিফাই কৰিব পাৰিম সেইখিনি আমি চাম, আৰু তাৰ লগতে আমি সেই স্কিলছখিনি কেনেকৈ ডেভেলপ কৰিব পাৰিম। বিকজ ইচ এণ্ড এভৰি পজিশ্যন যোনখিনি আমাৰ মাৰ্কেটত আহে চাকৰিৰ কাৰণে, ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি কানেক্টেড উইথ সাম স্কিলছ, ঠিক আছে? চ' সেইটো কথা ইয়াত হেৰি কৈছে। লগতে এতিয়া পা ক্লাছ ছেভেন, ক্লাছ ছেভেনৰ পিছৰ পৰা এই পাৰ্মিশ্যনছ এলাউট কৰা হৈছে যে ক্লাছ ছেভেনৰ পিছৰ পৰা ষ্টুডেণ্টছ আৰ উইলিং টু গ' ফৰ এনি কাইণ্ড অফ ইণ্টাৰ্ণশ্বিপ ইন দেয়াৰ লোকেলিটি, ঠিক আছে? কৰ্পৰেট হওক, এন জি অ' হওক, বা সৰু তোমাৰ অৰ্গেনাইজেশ্যনে হওক, ইট ডাজণ্ট মেটাৰ, হোৱাট মেটাৰ্ছ যে আমি তাত কি শিকিব পাৰোঁ, ৰাইট? চ' এইখিনি কথা আহিছে যোনটো মষ্ট ইম্পৰ্টেণ্ট। আৰু ইয়াৰ কাৰণে তোমালোকৰ কাৰণে এটা ভাল খবৰ এটা আছে, মাজে মাজে মোক ৰিমাইণ্ড কৰাই থাকিবা, ছাৰ ভাল খবৰটো কি আছে, তোমালোকৰ কাৰণে মই এনাউন্স কৰিম, জনাম, ঠিক আছে? অ'কে, চ' এইটো জুন 2022, ডেট মিনছ দিছ মান্থ, দিছ উইক, ঠিক আছে? তো মষ্ট ইম্পৰ্টেণ্ট, এতিয়াৰ পৰা এডুকেশ্যন কমপ্লিটলি চেঞ্জেছ আহিব। এই চেঞ্জটো যদি আমি ধৰিব নোৱাৰিলোঁ তেনেহ'লে আমাৰ কেৰিয়াৰ ট্ৰেকটো অকণমান বেলেগ হৈ যাব, আউটডেটেড হৈ যাব, ৰাইট? চ' বেচিকলি যদি আমি চাওঁ কেৰিয়াৰটো ডেভেলপ কৰিবৰ কাৰণে, আফটাৰ হাই ছেকেণ্ডেৰী অৰ গ্ৰেজুৱেশ্যন আমাৰ ওচৰত অনলি থ্ৰী অপশ্যনছ উই হেভ, তিনিটা অপশ্যনছ আছে। কি কি আছে? প্ৰিপেয়াৰিং ফৰ হায়াৰ এডুকেশ্যন, হায়াৰ ষ্টাডিজ আমি কৰিব পাৰোঁ, কৰেক্ট? নেক্সট কি আছে? ষ্টাৰ্ট আ নিউ বিজনেছ, আমি নিজৰ কিবা এটা কৰিব পাৰোঁ, ৰাইট? আৰু থাৰ্ড অপশ্যন কি আছে? লুকিং ফৰ আ জব। এতিয়া মই তোমালোকক খালি জানিব বিচাৰিছোঁ, তোমালোকৰ ভিতৰত কিমান আছে যোনে ফাৰ্ষ্ট কেটেগৰীত পৰে ফৰ হায়াৰ ষ্টাডিজ? কোন কোন আছে, ৰেইজ ইয়াৰ হেণ্ড। অ'কে, চ' তাৰ কাৰণে মোৰ ভাইটি মনদীপ আছে, তো মনদীপে তোমালোকক গাইড কৰিব যে হায়াৰ ষ্টাডিজ কেনেকৈ ল'ব লাগিব, ক'ৰ পৰা ল'ব লাগিব আৰু কোনটো ফিল্ডত ল'ব লাগিব, যোনটো কাৰণে আমি ফিউচাৰত আমি এটা ভাল চাকৰি বা নিজৰ কিবা এটা কৰিব পাৰোঁ, ৰাইট? আচ্ছা, এইটো সবতকৈ ডিফিকাল্ট হ'ব, ষ্টাৰ্ট আ নিউ বিজনেছ, কোন কোন আছে নিজে ভাবিছা, হা? এতিয়া এইটো নহয় যে কিবা এটা ডিচাইড কৰিছোঁ যে কালি পৰাই মই কিবা এটা ষ্টাৰ্ট কৰিম বুলি, এনেই জাষ্ট যদি কাৰোবাৰ কিবা 1% থট আছে যে মই লাইফত কিবা এটা নিজৰ কিবা এটা কৰিম, বিকজ অসম আমাৰ যোনটো আছে আমাৰ, অ' ভেৰি গুড, প্লিজ গিভ এ হেণ্ড, গুড গুড, আই এপ্ৰিচিয়েট ইট। আৰু কোন আছা, তুমি আছা? আচ্ছা, অকণমান দীঘলকৈ কৰাচোন, এটলিষ্ট মই নম্বৰ অফ পিপলছটো গম পাওঁ কিমানজন, দুজন, তিনিজন, ৱেল ডান, আই এপ্ৰিচিয়েট ইট, গুড। অ'কে, চ' মই এইটো কিয় কৈ আছোঁ, তেজপুৰৰ বাহিৰৰ কেইটাও আছা তোমালোক, কোনোবা চাগে ধেমাজি, লখিমপুৰ, দূৰৰ আছা, ৰাইট? তোমালোকে এটা ছাৰ্ভে কৰি পেলাই চোৱা নিজৰ ডিষ্ট্ৰিক্টত, নিজৰ লোকেলিটিত, তাত তুমি 100 পৰিয়াল লোৱা, আৰু সবৰে পেৰেণ্টছক এটা কথা সোধা, ইনফেক্ট তোমালোকৰ পেৰেণ্টছকো সুধিবা যে কেৰিয়াৰ হিচাপত আমাৰ ফাৰ্ষ্ট অপশ্যনটো কি থাকে। মোৰ দেন 90% আনচাৰটো পাবা চাগে জব, আমাৰ ৱৰ্ক কালচাৰে তেনেকুৱা, ৰাইট? 90% পাবা যোনে জবৰ কাৰণেই ক'ব, আইডাৰ গভৰ্ণমেণ্ট জব অৰ প্ৰাইভেট জব, যিকোনো হওক, বাট ফাৰ্ষ্ট প্ৰায়ৰিটি আমাৰ জব থাকিব, ৰাইট? ৰেষ্ট অফ দ্য 10% আছা যোনে বিজনেছৰ কাৰণে ভাবি পেলাই চিন্তা কৰিব পাৰি, বাট তাৰ ভিতৰতো এপ্ৰক্সিমেটলি 7% আছে যোন ফাৰ্ষ্ট জেনেৰেশ্যন বিজনেছমেন নহয়, আইডাৰ তেওঁৰ ফেমিলি বা কোনোবা আছে যোন বিজনেছমেন আছিলে বা আছে, তেওঁৰ বিজনেছটো কেৰি কৰি পেলাই লৈ যাব বিচাৰে, চ' 7% আছে, চ' তেওঁ অলৰেডি বিজনেছ এনভাইৰনমেণ্টটো পাইছে, তেওঁ জানে কেনেকৈ কৰিব লাগে, কি কৰিব লাগে, চ' আমাৰ ওচৰত এতিয়া ৰিমেইনিং থাকিলে কিমান, অনলি 3%। চ' 3% এনেকুৱা হেৰি আছে যোনে ফাৰ্ষ্ট জেনেৰেশ্যন হিচাপত আগবাঢ়িব বিচাৰে, অনলি 3%। আৰু আৰু এটা ফেক্ট কৈ আছোঁ, যদি এই 3%টো যদি ভালকৈ আমি আমাৰ ছ'চাইটিয়ে যদি নাৰিছ নকৰে,
সেই 3% গৈ পেলাই 1% আফটাৰ 5 years থাকে। চ' এইটো মই দুখ নিদিওঁ যে এইটো অলৰেডি আমাৰ কালচাৰটোৱে তেনেকুৱা, ৰাইট? চ' এইটোৰ ওপৰত কেনেকৈ কৰিব পাৰি সেইখিনি আমি চাম। তাৰপিছত আহিলে লুকিং ফৰ এ জব। এতিয়া কিমান ইয়াত এনেকুৱা আছে যোনে গভৰ্ণমেণ্ট জব কৰিব বিচাৰে, ৰেইজ ইয়ৰ হেণ্ড। অ'কে, মোৰ দেন 50%, ন 60%। অ'কে, প্ৰাইভেট জব কোনে কৰিব বিচাৰে? এটা, দুটা, তিনিটা, তিনিটা, চাৰিটা, পাঁচটা, গুড। প্ৰাইভেট জব বেয়া নেকি? অ'কে, বাট এনি হাও কিবা নহয় কিবা মাইণ্ডত ডিচাইড কৰিছা, ভাবিছা চাগে, ঠিক আছে, বাট ৰিয়েল চিনাৰিও চাব লাগিব। এতিয়া আমি গভৰ্ণমেণ্ট জবৰ কথা কওঁ, য'ত চবতকৈ হাইয়েষ্ট কম্পিটিশ্যন থাকে, থাকে এটা জবৰ কাৰণে বহুত হাইয়েষ্ট কম্পিটিশ্যন থাকে, সেই কম্পিটিশ্যনৰ কাৰণে প্ৰিপেৰেশ্যন অনেষ্টলি কোৱা কিমানে কৰিছা এতিয়া ডেটত, কিমানে কৰিছা? এনি ওৱান? এজন? চ' বাকী কি লাকত আছা নেকি? বাই লাক, বাই চান্স চাই হৈ যাব পাৰে নেকি? আৰু জানানে, মই এটা তোমালোকক ফেক্টো কওঁ, আমি জব কৰি আছোঁ বা চাকৰি কৰিম সেইটো কি মানে কিহৰ কাৰণে কৰোঁ? আল্টিমেট আমাৰ ডিজায়াৰটো কি? ভাল চেলাৰি, ভাল ছেটেলমেণ্ট, হয়নে নহয়? সেইটোৱে কথা। বাট গভৰ্ণমেণ্ট জবত ইমান চেলাৰি আছেনে? সেই এক্সাম্পল তোমালোকক বেংকিঙৰ ক্ষেত্ৰত কওঁ। চ' বেংকিং আমাৰ যদি পি এছ ইউ বেংক চাওঁ বা গভৰ্ণমেণ্ট ছেক্টৰ বেংক চাওঁ, চবতকৈ লাৰ্জেষ্ট বেংক কি আছে? এছ বি আই, কৰেক্ট? এছ বি আই চবতকৈ হাইয়েষ্ট ডেষ্টিনেশ্যন কি আছে? চি ইঅ' বা চেয়াৰমেন, চি ইঅ'? তেওঁ চেলাৰি কিমানমান হ'ব পাৰে? এনি আইডিয়া? টু লেক্স মান্থলি, চ' এৰাউণ্ড 24 lakhs ইয়াৰলি, ঠিক আছে। আৰু কিবা? চলো সেইটো বাদে দিয়া, মই আপ টু 40 কি 60 lakhsৰ কাৰণে পেকেজো মই চিন্তা কৰি আছোঁ, মই কৈ আছোঁ, সেইটো পাব পৰা হেৰিত আছে। ইণ্ডিয়াৰ কথা কৈ আছোঁ, চি ইঅ' কোন? ষ্টেট বেংক অফ ইণ্ডিয়া। হাইয়েষ্ট কিমান থাকিব পাৰে? এৰাউণ্ড 50 to 60 lakhs। বাট জানানে, চিমিলাৰলি প্ৰাইভেট ছেক্টৰ বেংক কি আছে? এনি ওৱান? এইচ ডি এফ চি বেংক। এইচ ডি এফ চি বেংকৰ চি ইঅ'ৰ চেলাৰি কিমান হ'ব পাৰে? ইন কৰোৰ্ছ, য়েছ, ইটছ এ ট্ৰু ফেক্ট। মানে পি এছ ইউ বেংকৰ দুজন চি ইঅ'ৰ তেওঁ পকেটত ভৰাই পেলাই চেলাৰি লৈ পেলাই ল'ব পাৰে, ৰাইট? চ' প্ৰাইভেট ছেক্টৰত কি হয় একচুৱেলি, স্কিলছৰ ওপৰত কাম হয়, চব স্কিলছৰ ওপৰত, ষ্টাৰ্টিং ফ্ৰম দ্য বটম টু মিড লেভেল অৰ এক্সিকিউটিভ লেভেল, চব স্কিল বেছড হয়। আৰু এই কথাটো এতিয়া আমাৰ গভৰ্ণমেণ্টেও সেই কথাটো বুজিছে, জানিছে, সেইকাৰণে চোৱা যে মেক্সিমাম আমাৰ গভৰ্ণমেণ্ট ইনষ্টিটিউশ্যন এতিয়া কি হৈছে, প্ৰাইভেট হৈ আছেনে নাই? শুনিছা এই কথাবিলাক? কিয়? ইনকাম নাই, ইনকাম নাই। ইনকাম কেনেকৈ আহিব? যেতিয়া মাৰ্কেটত গৈ পেলাই কাম কৰিব। মাৰ্কেটত কোনে কাম কৰিব? উই আৰ দ্য পিপলছ, আমি কাম কৰিম। আমি যদি ভাল পকেট, নিজৰ স্কিলৰ হিচাপত যদি পইচা নাপাওঁ, কৰিবা কোনোবাই? চ' দেট মিনছ স্কিল বেছ যোনখিনি জব আছে প্ৰাইভেট ছেক্টৰত, যদি তোমালোকৰ মন আছে আৰু তোমালোকে যদি আনলিমিটেড আৰ্নিং স্কোপ যদি বিচাৰা, উইদিন 1 year ভিতৰতে তুমি জাম্প কৰিব পাৰা। দিছ ইজ দ্য পাৱাৰ অফ প্ৰাইভেট ছেক্টৰ। বাট সেই ডিটাৰমিনেশ্যন, সেইখিনি কথা কমপ্লিটলি নিজৰ ওপৰত, বেলেগৰ ওপৰত কোনো নাই, বেলেগক হেৰি কৰি পেলাই লাভ নাই, ঠিক আছে? এতিয়া কিছুমান এনেকুৱা মই মানুহ পাইছোঁ, কিয় কাৰণে আই হেভ টেকেন মোৰ দেন 10,000 ইণ্টাৰভিউজ ইন মাই লাইফ টিল 2013 টু টিল ডেট, ৰাইট? আৰু প্ৰত্যেককে মই দেখোঁ যেতিয়া ইণ্টাৰভিউ কাৰণে আহে, চ' চবকে কি লাগে? ইজি আৰ্নিং জব, ডেট মিনছ ছিটিং জব, 10,000 চেলাৰি মিনিমাম, আৰু 9 to 5 hours ডিউটি টাইম, বাছ, ডেটছ ইট। সেইটো পাই গ'লে তেওঁ ভাবে যে চাকৰিটো আমি ইজিলি ছাৰ্ভাইভ কৰিব পাৰিম, বাট এইটো ফেক্ট নহয়। আৰু সেইটো নোহোৱাৰ কাৰণে ছাইড বাই ছাইড যদি গভৰ্ণমেণ্ট চাকৰিৰ কাৰণে প্ৰিপেৰেশ্যনো কৰি আছে, 5 years গুচি যায়, 5 years বহুত হয়। 5 years যদি প্ৰাইভেট ছেক্টৰত অনেষ্টলি, চিনচিয়াৰলি আৰু ডেডিকেটলি যদি কাম কৰা যায়, নহয়, ৱেল ছেটেলড পজিশ্যনত গৈ পেলাই আৰামছে কাম কৰিব পাৰা, আৰামছে কৰিব। তেওঁ কাৰণে তাৰপিছত ডিচাইড কৰিবা যে গভৰ্ণমেণ্ট নহ'লে এতিয়া যাওঁ আৰু প্ৰাইভেট ছেক্টৰত,
সো ডিপ্রেস হয়ে পেলে যেটা যিকোনো অপশনস তোমালে যেটা চুজ করবা নহয় তেতিয়া তোমালোকৰ কেৰিয়াৰৰ গ্ৰোথ নহ'ব কিন্তু ৰাইট কিয় কাৰণে তোমাৰ ইণ্টেনশ্যন নাছিলে তোমাৰ পাৰ্পজ নাছিলে তুমি উইলিংলি চুজ কৰা নাছিলা বাধ্যতা হৈ পেলাই তোমালোকে চুজ কৰি আছা কৰেক্ট ছেইম তেনেকুৱা এণ্টাৰপ্ৰেনৰছৰ আমাৰ কয় যে একো নহ'লে তেতিয়া চাগে বিজনেছ কৰে আমাৰ অসমীয়াত এইটোৱে কথা কয় একো কৰিব নোৱাৰিলে লাইফত সেইকাৰণে বিজনেছ কৰিছে তেনেকুৱা হয় বাট এনেকুৱা কিছুমান ষ্টেটছ আছে য'ত চাকৰি কৰা বুলি ক'লে হাঁহে লাগিলে এইটো গভৰ্ণমেণ্ট চাকৰি হওক বা প্ৰাইভেট ছেক্টৰ চাকৰিয়ে হওক চ' তেনেকুৱা ধৰণৰ কিছুমান হেৰি আছে যোনখিনি আমি চাম অ'কে এতিয়া মই তোমালোকক কিছুমান গোল্ডেন ষ্টেটমেণ্ট দিম ঠিক আছে মোষ্ট ইম্পৰ্টেণ্ট হোৱাট ইজ ইয়ৰ আইডেণ্টিটি হোৱাট উইল বি ইয়ৰ ফিউচাৰ আইডেণ্টিটি দিছ ইজ ইয়ৰ ফাৰ্ষ্ট ষ্টেটমেণ্ট ফাৰ্ষ্ট গোল্ডেন ষ্টেটমেণ্ট আচ্ছা যদি মই তোমাক সোধো তোমাৰ নামটো কি মেঘালী ছেত্ৰী ছেত্ৰী ন অ'কে চ' মেঘালীক যদি মই প্ৰশ্ন কৰোঁ হোৱাট ইজ ইয়ৰ আইডেণ্টিটি চ' মেঘালীয়ে কি ক'বা মই ক্লিয়াৰ কৰি দিছোঁ আইডেণ্টিটি মিনছ কি আইডেণ্টিটি মিনছ হৈ গৈছে তেওঁৰ নাম তাৰ লগতে ৱৰ্ক কি কৰি আছে টু লাইন অনলি টু লাইনছত ফৰ এক্সাম্পল চে মোক যদি কয় হোৱাট ইজ মাই আইডেণ্টিটি মাই নেম ইজ অমিত ৰাজ কোঁৱৰ এণ্ড আই এম দ্য ফাউণ্ডাৰ ডাইৰেক্টৰ এণ্ড চিইঅ' অফ এডুপুৰ গ্ৰুপ অনলি টু আইডেণ্টিটি বাছ টু লাইনৰ আইডেণ্টিটি না মোৰ কোনোৱে দেউতাক নাম জানে মোৰ একচুৱেল ঘৰ ক'ত আছে কোনো নাজানে ৰাইট আৰু এক্সাম্পল দিওঁ হু ইজ নৰেন্দ্ৰ মোদী প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া এই দুটা লাইন ছাফিচিয়েণ্ট কোনোবাই ডেট অফ বাৰ্থ জানা ঘৰ জানা ক'ৰ পৰা হাই ছেকেণ্ডেৰী কৰিছিলে জানা মাৰ্ক জুকাৰবাৰ্গ কোন হয় বাছ দুটা লাইন ছাফিচিয়েণ্ট ডেট মিনছ এই আইডেণ্টিটি হৈছে তোমালোকৰ কেৰিয়াৰৰ চবতকৈ এণ্ড অবজেক্টিভ ৰাইট যেনেকৈ মই সেই বেঞ্চত বহি পেলাই সেইটো সময়ত এতিয়া তোমালোকৰ যেনেকৈ আইডেণ্টিটি ছেইম দুটা লাইনৰে কি তোমালোকৰ নাম হৈ গ'ল আৰু লগতে আই এম দ্য ষ্টুডেণ্ট অফ দৰং কলেজ কাৰেক্ট এম আই কাৰেক্ট বাট মই যদি কওঁ হোৱাট উইল বি ইয়ৰ ফিউচাৰ আইডেণ্টিটি এনি ওৱান কোনোবাই যদি ডিচাইড কৰিছা যে মোৰ নাম এইটো ইমেজিন কৰা এলবাৰ্ট আইনষ্টাইনে কৈছে ভেৰি বিউটিফুল থিং ইমেজিনেশ্যন ল অফ এট্ৰেকশ্যন কোনোবাই শুনিছা এনি ওৱান কিয় কাৰণে ইউটিউবত চোৱাটো ডেফিনেটলি ইউটিউবত কেতিয়াবা নহয় ওলায় ল অফ এট্ৰেকশ্যন চ' যেতিয়ালৈকে তুমি বিলিভ নকৰিবা তোমাৰ গ'লৰ ওপৰত দুনিয়া কেতিয়াও বিলিভ নকৰিব তোমাৰ ফেমিলিও বিলিভ নকৰিব ৰাইট চ' এনি ওৱান কোনোবাই চে ছাপ'জ মই এইটো প্ৰফেশ্যনত চে কোনোবাই আমাৰ ইয়াৰ পৰাই হ'ব পাৰে যে এ ডি চি অফ শোণিতপুৰ ডিষ্ট্ৰিক্ট হ'ব পাৰে কোনো ডাঙৰ কথা নহয় এডিশ্যনেল এছ পি অফ দৰং ডিষ্ট্ৰিক্ট হ'ব পাৰে ৰাইট কেনেকুৱা ফিল হ'ব নিজে নিজে ভাবাচোন ভাল ফিল হ'ব ক্লিয়াৰ অৰ নট ভাল ফিল হ'ব এতিয়া যেতিয়া সেই ভাল ফিলটো কৰিবৰ কাৰণে এনেইটোতো নহ'ব সেইটোৰ ওপৰত বিলিভ কৰিব লাগিব নিজে এটা বিশ্বাস এটা ৰাখিব লাগিব যে মই এই বস্তুটো পাম আৰু যেতিয়া তুমি এণ্ড গ'ল এণ্ড ভিজনটো যেতিয়া ৰাখিলা নাও তেতিয়া ডিচাইড কৰা যে সেই গ'লটো এচিভ কৰিবৰ কাৰণে মই কি কৰিব লাগিব ডেট ইজ মাই আল্টিমেট ডেজিগনেশ্যন যোনটো মই দিব বিচাৰোঁ নিজৰ পাব্লিক ষ্টেটাছত ফেচবুকত কৰেক্ট নেক্সট হোৱাট এভাৰ ইজ হেপনিং ইন ইয়ৰ লাইফ ইজ জাষ্ট বিকজ অফ ইয়ৰ ইণ্টেনশ্যন আজি দৰং কলেজত তোমালোকে পঢ়ি আছা চ' কিমান এনেকুৱা ল'ৰা ছোৱালী আছে যোনে অনলি নিজৰ ফেমিলি বাধ্যতাৰ কাৰণে ইয়াত পঢ়ি আছে এনি ওৱান ইচ্ছা নাছিলে বাছ পঢ়ি আছিলোঁ পঢ়ি আছোঁ এনি ওৱান কোনোবাটোত ওলাব চাগে এটা দুটা নে চবৰ নিজৰ মানে সঁচাকৈ মন আছিলে যে ইয়াত পঢ়িবৰ কাৰণে কিমান আছিলে ৰেইজ ইয়ৰ হেণ্ড সঁচাকৈ দৰং কলেজত পঢ়িবলৈ মন আছিলে ৰেইজ ইয়ৰ হেণ্ড বাকীবিলাকৰ এতিয়াও ষ্টিল ডাউট নেকি যে মই কিয় আহিলোঁ কিয় কৰি আছোঁ ৰাইট ন হ'ব পাৰে ইটছ নেচুৰেল ইটছ হিউমেন চাইক'লজি হ'ব পাৰে এইটো ভুল নহয় কিন্তু ডাউট যদি আছে বাট দিছ ইজ দ্য ৰাইট টাইম টু আষ্ট ইয়ৰ চেল্ফ ডেট কুৱেশ্যন যে মই ভুল ডাইৰেকশ্যনত হৈ আছে নেকি গৈ আছোঁ নেকি ৰাইট চ'
এতিয়া যি হৈ আছে জাস্ট বিকজ অফ ইয়াৰ ইণ্টেনশ্যন হিচাপত তোমালোকৰ হৈ আছে আৰু ফিউচাৰত আফটাৰ ফাইভ ইয়াৰ্ছ যি হ'ব জাষ্ট বিকজ অফ আজি যোনটো ডিচিজন ল'বা আজি যোনটো ইণ্টেনশ্যন ল'বা সেইটোৰ ওপৰতে হ'ব এম আই ক্লিয়াৰ সবে সকলো নেক্সট ইফ ইউ ডু হোৱাট ইজ ইজি ইয়াৰ লাইফ উইল বি হাৰ্ড দেট ইজ এ ট্ৰু ষ্টেটমেণ্ট এইটো মই প্ৰত্যেক দিনাই অনুভৱ কৰোঁ যেতিয়া কেণ্ডিডেট মোৰ ওচৰত আহে যে চাকৰিটো বহুত ইজিৱালা চাকৰি লাগে বহুত ইজি চাকৰি বাট ইজি চাকৰিত কিমান কম্পিটিশ্যন সেইটো কোনোবা অনুভৱ কৰিছে জানো ফৰ এক্সাম্পল চে মোৰ অফিচতে মই অফিচ এক্সিকিউটিভ হিচাপত বিচাৰিছোঁ যোনে চিম্পল ডেটা এণ্ট্ৰি কৰে চিম্পল ডেটা এণ্ট্ৰি তাৰ কাৰণে স্কিলছ কি লাগিব কম্পিউটাৰ স্কিল লাগিব টাইপিং স্কিলছ লাগিব আৰু মোৰ এণ্ড লেছ অকণমান কমিউনিকেশ্যন স্কিলটো লাগিব বাছ সেইটোৱে এতিয়া ভাবা সেই পোষ্টৰ কাৰণে এটা চিটিতে কিমান এপ্লিকেণ্ট ওলাব মোৰ দেন হাণ্ড্ৰেডছ ইভেন ফাইভ হাণ্ড্ৰেডছ হয় নে নহয় যে টাইমিঙো সেইটো যোনটো ভাবিছা সেইটো টাইমিঙৰ হিচাপত চ' যদি মই হাণ্ড্ৰেডে লওঁ মিনিমাম কেছত চ' পাৰ্চেণ্টেজ কিমান ওলায় ৰেচিঅ' কিমান ওলায় ওৱান ইজ টু হাণ্ড্ৰেড দেট মিনছ অনলি ওৱান পাৰ্চেণ্ট চান্স আছে তাত অনলি ওৱান পাৰ্চেণ্ট কিয় দ্য ৰিজন ইজ তাত কম্পিটিশ্যনছ বহুত সবেই কৰিব বিচাৰে সবেই কৰিব বিচাৰে ইজি হয় না আমি হিউমেন চাইকলজি যদি চাওঁ তেনেহ'লে আমি সদায় নিজৰ কমফৰ্ট জ'নত থাকিব বিচাৰোঁ ইজেণ্ট ইট ইজিটো পাই যাওঁ ইজিটো হৈ যাওক ৰাইট সেইখিনি চ' সেইকাৰণে ট্ৰাই কৰা আৰু যদি মই ৰিভাৰ্ছ কৰোঁ চে ছাপ'জ মোৰ এটা এন জি অ' পৰা মই ফিল্ডৰ জব বিচাৰি আছোঁ কোনোবাই যদি ছাৰ্ভে কৰিবৰ কাৰণে স্কুলত যাওক ল'ৰা ছোৱালীবিলাকক এডুকেট কৰক নতুন পলিচি কি আহিছে নতুন স্কিম কি আহিছে সেইবিলাক বুজাওক কিমান ওলাব চলো এটা দুটা গুড চ' দেট মিনছ পজিশ্যন এটা আছিলে দুটা ওলাই গ'ল এতিয়া কোৱা চান্সেছ কিমান ফিফটি পাৰ্চেণ্ট চান্সেছ আৰু ইভেন চেলাৰি যদি কওঁ যে আগৰ জবত মই অনলি সাত হাজাৰ দিম ইভেন কোনোবা যদি ইণ্টাৰভিউত কয় যে মই পাঁচ হাজাৰটো কৰিম মই লৈ ল'ম কিন্তু মইতো লৈ ল'ম যদি মই ছেম স্কিল যদি পাঁচ হাজাৰত পাই আছোঁ মইতো লৈ ল'ম চিধা বাট এতিয়া এটা পোষ্টৰ কাৰণে দুজন আছা দুজনে ইণ্টাৰভিউ ভাল দিছা এতিয়া তোমালোকে নেগ'চিয়েট কৰিব পাৰা মোৰ লগত ছাৰ পোন্ধৰ হাজাৰ হ'লেহে কৰিম নহ'লে নকৰোঁ ছাৰ ফিল্ডত যাব লাগিব বুজাব লাগিব কষ্ট আছে আৰু মোৰ ওচৰত অপশ্যন নাই অনলি দুজনে এপ্লাই কৰিছে এতিয়া দুজনৰ ভিতৰত মই কথা পাতিম পোন্ধৰ নহয় তুমি চৈধ্যত কৰি লোৱা আৰু হ'ব আৰু একো নাই পিছত লাগিলে প্ৰমোশ্যন দিম হেৰি কৰাম চ' ইয়াত এতিয়া মই নেগ'চিয়েট কৰি আছোঁ চান্স আছে তোমাৰ ৰাইট কিয় কাৰণে সেই ফিল্ডত কৰিবৰ কাৰণে সবেই নিবিচাৰে কিন্তু আৰু এইটোৱে প্ৰব্লেম হৈছে মেক্সিমাম ছেক্টৰছবিলাকত ইভেন জানানে বেংকত অনলি ছিটিং জব ক'ব গ'লে খনলি এটাহে পোষ্ট থাকে কেছিয়াৰ কেছ কাউণ্ট কৰা বি এমলৈকে ঘৰে ঘৰে যাব লাগে আজি ডেটত কিয় কাৰণে গভৰ্ণমেণ্টে কৈ দিলে ড'ৰ টু ড'ৰ বেংকিং এতিয়া টাৰ্গেট এচিভ কৰিবৰ কাৰণে ড'ৰ টু ড'ৰ যাব লাগিব সবে বেংকিং বিচাৰে নাইণ্টি পাৰ্চেণ্টে ভাবে যে বেংকিং মিনছ হৈ গ'ল বহি বহি মই একাউণ্ট পাই যাম সব আহি যাব মোৰ ওচৰত ন' এইটো লাইফত কেতিয়াও নহয় ৰাইট চ' দিজ আৰ দ্য থিংছ তোমালোকে মনত ৰাখিব লাগিব এতিয়া যদি মই কি ইনগ্ৰিডিয়েণ্ট কওঁ এতিয়া মই তোমালোকক জাষ্ট এটা হেৰি এক্সাম্পল এটা দিওঁ ঠিক আছে যে চে মই লাষ্ট ছানডে মই মটন বিৰিয়ানী বনাইছিলোঁ অ' ছৰী মটন কাৰী বনাইছিলোঁ কোনে কোনে মটন কাৰী ভাল পোৱা এনি ওৱান তোমালোক মোৰ ফেভৰেট লিষ্টত আহি গ'লা ঠিক আছে চ' মটন কাৰী বনাইছিলোঁ চ' মটন কাৰী ৰেচিপিটো কেনেকুৱা আছিলে থোৰা ইউনিক ষ্টাইলত মই হেৰি কৰিলোঁ চ' যিখিনি বস্তু লাগিছিলে মোক মটন লাগিছিলে কি কি লাগিছিলে বেচিকলি মটন ৰাইট অনিয়ন লাগিলে তাৰপিছত মছালাছবিলাক লাগিলে ৰাইট আৰু টাইমিং লাগে এটা টাইম ৰাইট মেৰিনেশ্যন কৰিছোঁ প্ৰচেচিং কৰিছোঁ উইদিন ওৱান আৱাৰ ফিফটিন মিনিটছমান লাগিছে মটন কাৰী বনাবৰ কাৰণে কিয় কাৰণে মই কেৰাহীত বনাইছিলোঁ কুকাৰত নহয় কুকাৰত হ'লেতো বহুত সোনকালে হৈ যায় পাঁচটা চিটি মাৰিলোঁ হৈ গ'ল বাট নহয় মই টেষ্টটোৰ কাৰণে কিয় কাৰণে টেষ্টৰ ডিফাৰেঞ্চটো আহে ঠিক আছে শ্ল' কুকিঙত তুমি যাকে সোধা সঞ্জীৱ কাপুৰকো সুধিবা তেওঁকো ক'ব যে শ্ল' কুকিং ইজ দ্য বেষ্ট কুকিং ৰাইট লাহে লাহে চ' সেইটো হিচাপত বনাইছোঁ আৰু এণ্ড ৰিজাল্ট যোনটো পাইছোঁ মানে কৈছোঁ নহয় যোনে যোনে খাইছে ঘৰৰ পৰা যাবই বিচৰা নাছিলে মই কৈছোঁ নাই কেৰাহী দেখাই দিছোঁ ৰাইট যে নাই চ' এইটো কেনেকৈ হ'ল চ' কেৰিয়াৰৰ কাৰণে ছেম থিং এইটো মই কিয় কথা কৈ আছোঁ যে কেৰিয়াৰ যেতিয়া আমি চুজ কৰোঁ সেইটো ছেম থিং আমি এণ্ড ৰিজাল্টটো ইমেজিন কৰিব লাগিব
যে মোৰ মটন কাৰিটো এনেকুৱা ওলাব লাগে সো তাৰ কাৰণে যিখিনি ইনগ্ৰিডিয়েন্টছ লাগে যিখিনি বস্তু লাগিব সেইখিনি বস্তু আমি প্ৰিপেয়াৰ্ড কৰিব লাগিব তোমালোকে বিলিভ কৰা নাই যে এইটো কথা যে সেম ইনগ্ৰিডিয়েন্টছ সেম বস্তু যদি মই সেই চবচ তাইকো দিছোঁ সো মই যেনেকৈ বনালোঁ ঠিক তেনেধৰণে সেম বনাব পাৰিব বুলি টেষ্ট বেলেগ হ'ব ৰাইট সবৰ লগতে সেই তেনেকুৱা ধৰণৰ হয় সবে বুজি পায় এতিয়া যিখিনি মই ইনগ্ৰিডিয়েণ্টছ ক'ম সবে শুনা দেখা এইখিনি বস্তু আছে বাট প্ৰচেছটো নকৰে আৰু সেইকাৰণে যে ফাইনেল ডিছটো যোনটো হয় মন পচন্দৰ নোলায় ঠিক আছে সো সেইখিনি ওপৰত আমি ফাইনেল কি ইনগ্ৰিডিয়েণ্ট ফৰ ইয়াৰ কেৰিয়াৰ কি কি বস্তু দৰকাৰ সেইখিনি বস্তু আমি ডিছকাছ কৰিম সো নম্বৰ ওৱান ইণ্টাৰেষ্ট হোৱাট ইউ লাভ টু ডু ইন এনি চিটুৱেশ্যন এজ পাৰ নিডেড তোমালোকে কি কৰি ভাল পোৱা সেইটো ফাৰ্ষ্ট তোমালোকে ইমিডিয়েটলি ৰাইট নাও আইডেণ্টিফাই কৰা এটা বস্তু মনত ৰাখিবা লাইফত যদি কেৰিয়াৰ হিচাপত যদি ছেটিছফেকশ্যন বিচাৰা কাম সেইটোৱে ল'বা যোনটো তোমাৰ মনৰ পচন্দৰ হয় মই নিজৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা কৈ আছোঁ আৰু বহুতখিনি এনেকুৱা কেণ্ডিডেটছ আছে আৰু বহুতখিনি এনেকুৱা ছিনিয়ৰ্ছ আছে যোনে আজি ডেটতো কয় যে চাকৰি কিন্তু খালি বাছ পইচাৰ কাৰণে কৰি আছোঁ ছেটিছফাইড নহয় ৰাইট এতিয়া বহুত দেৰি হৈ গ'ল দে আৰ নট হেপ্পি আমি চাকৰি কিয় কাৰণে কৰোঁ পইচাৰ কাৰণে পইচা কিয় কাৰণে আৰ্ণ কৰোঁ বস্তু কিনিবৰ কাৰণে বস্তু আৰ্ণ কৰোঁ সবখিনি কৰোঁ তাৰপিছত কি কৰোঁ শান্তি নাই পোৱা তেতিয়া কি কৰিম মেডিটেশ্যন কৰিম শান্তি দিয়ক না যোনটো আমি এতিয়া নকৰোঁ শান্তিটো আমাৰ এতিয়াও আছে বাট আমি কেতিয়াও ৰিয়েলাইজ নকৰোঁ কিন্তু তাৰ ওপৰত কেতিয়াও আমি হেৰি নকৰোঁ বাট কিছুমান এনেকুৱা ধৰণৰ মই মানুহ পাইছোঁ যাৰ আৰ্ণিংটো ইমান বেছি নহয় চলি যায় এণ্ড দে আৰ ভেৰি হেপ্পী এণ্ড ভেৰি ছেটিছফাইড উইথ দেয়াৰ ফেমিলিজ বহুত হেপ্পী বাচ্চাক টাইম দিয়ে ফুৰাব লৈ যায় ঘূৰে ৰাইট সৰু গাড়ী এখনো আছে গাড়ীটো লৈ যায় ফুৰাই তেনেকুৱাৰ বাট দে লাভ দেয়াৰ জব লাভ দেয়াৰ ছ'চাইটি ৰাইট চ' মষ্ট ইম্পৰ্টেণ্ট থিং হৈ গ'ল ইণ্টাৰেষ্ট এইটো আইডেণ্টিফাই কৰা ছেকেণ্ড ডেভেলপ ইয়াৰ স্কিল স্কিল যিকোনো হ'ব পাৰে ছিংগিং ডান্সিং এক্টিং ড্ৰামা ৰাইট এতিয়া যেনেকৈ মোৰ হৈ গ'ল যেনেকৈ স্কিল কমিউনিকেশ্যন এতিয়া মই কমিউনিকেশ্যন কৰি আছোঁ এতিয়া ইণ্টাৰেষ্ট এইটো লাইনত মোৰ বহুত ইণ্টাৰেষ্ট আছে কালি যদি ছাৰে কয় যে হেৰি অমিত তুমি ৰাতি কিন্তু 9টা বজাত এটা ক্লাছ আছে আধা ঘণ্টাৰ কাৰণে কৰি দিবা নেকি মই যদি একো বিজি শ্বেডিউল নাথাকে মই আহি যাম কিন্তু বিকজ আই লাভ মাই প্ৰফেশ্যন মই ভাল পাওঁ মই ইণ্টাৰেক্ট কৰি পেলাই পিপলৰ লগত ভাল পাওঁ ৰাইট চ' ইণ্টাৰেষ্ট আৰু স্কিল দুটা মেটচ হৈ গ'ল কাৰেক্ট চ' মই হেপ্পী থাকিব লাগে এতিয়া ৰাইট নাও কাৰেক্ট নেক্সট প্ৰায়ৰিটি আমাৰ লাইফত আমি বহুত কিছুমান নিজকে প্ৰায়ৰিটি লিষ্টিং নকৰোঁ এতিয়া তোমালোকক কওঁ এতিয়া তোমালোকৰ লগত ইণ্টাৰেকশ্যন কৰি আছোঁ দিছ ইজ মাই ৱৰ্ক প্ৰায়ৰিটি ৰাইট এতিয়া যদি মোৰ ফ্ৰেণ্ড এজন আহি যায় যোন মানে হেৰি ধৰি লোৱা দুমাহৰ পিছত লগ পাইছোঁ আহিছে দেখিছোঁ চ' কি ভাবা মই যাব লাগে তাৰ লগত এইটো এৰি পেলে ন' কিয় কিয় কাৰণে মই ইয়াত লিষ্টিং কৰা আছে যে ফাৰ্ষ্ট মাইছেল্ফ এটা ছাউণ্ড মাইণ্ড আৰু ছাউণ্ড বডি যেতিয়ালৈকে এটা ছেইম ভাইব্ৰেশ্যনত যেতিয়া মোমেণ্টামত কাম নকৰিব তেতিয়ালৈকে তোমালোকে নিজৰ ৱৰ্ক এচিভ কেতিয়াও কৰিব নোৱাৰিবা দেট ইজ দ্য ইউনিভাৰ্চেল ট্ৰুথ ৰাইট চ' সেইকাৰণে চবতকৈ প্ৰথম নিজৰ ওপৰত ৱৰ্কআউট কৰিব লাগে ফাৰ্ষ্ট প্ৰায়ৰিটি ইজ মাইছেল্ফ ৰাইট ছেকেণ্ড হৈ গ'ল ৱৰ্ক মই ক'লোৱে যে 5 বছৰৰ পিছত আইডেণ্টিটি যোনটো কৈছোঁ চ' আইডেণ্টিটি ইজ দ্য যদি চব গেমটো যদি আইডেণ্টিটিৰ ওপৰতে হয় চ' তেনে ওপৰত তাৰ ওপৰত মই কাম কৰিম নকৰিম য়েছ অৰ ন' চ' ছেকেণ্ড নম্বৰ প্ৰায়ৰিটি মোৰ হৈ গ'ল ৱৰ্ক চ' কামৰ সময়ত কোনোবাই যদি মোক ফোন কৰে বা কোনোবাই যদি ডিষ্টাৰ্ব কৰে মোৰ ফেমিলিয়ে হওক ঘৰতো জানে এইটো সময়ত ফোন কৰিলে আৰু মানে ফোনো নুঠায় বা গালিয়ে পাৰিব ঠিক আছে নেক্সট হৈ গ'ল ফেমিলি তাৰপিছত ফেমিলি আহিলে তাৰপিছত ফ্ৰেণ্ড আহিলে তাৰপিছত আৰু এইটো অনেষ্টলি হিচাপত ইটছ নট কম্পালচৰি ডেট তুমি এইটো ফৰ্মেটতে ৰাখা বুলি তোমালোকে যদি ভাবা যে মই ফেমিলিটোক যদি আপোন কৰি ৰাখোঁ আৰু সেইটো দি পেলাই যদি ছেটিছফাইড তেনেহ'লে তুমি ফেমিলিক নম্বৰ ওৱানত ৰাখিব পাৰা ইটছ নট কম্পালচৰি বাট যেতিয়া এই প্ৰায়ৰিটি লিষ্টত ৰাখিবা ইউ শ্বুড বি অনেষ্ট নিজৰ ৰোল নিজে ব্ৰেক কৰিলে কোনো সুধিব নাযায় না তোমাৰ প্ৰায়ৰিটি মই সুধিছোঁ নেকি কাৰোবাক নাই সোধা যেতিয়া তুমি বিলিভ কৰি পেলাই তুমি যদি সেইটোৰ ওপৰত ৱৰ্কআউট নকৰা পালন নকৰা মিনিংলেছ হয় ৰাইট চ' সেইকাৰণে সেই প্ৰায়ৰিটি লিষ্টটো বনোৱাটো অত্যন্ত দৰকাৰ নেক্সট ফ'কাছ এইকেইটা কীৱৰ্ড মষ্ট ইম্পৰ্টেণ্ট হয়
মই লেন্দি নাযাওঁ, জাষ্ট খালি দি দিছোঁ, কিয় কাৰণে টাইম বহুত কম আছে, ৰাইট? সো ফোকাস, ডিষ্ট্ৰেকশ্যন, কনচেনট্ৰেশ্যন, মেডিটেশ্যন, ভিজুৱেলাইজেশ্যন এণ্ড বিলিভ ইয়ৰ চেল্ফ, এইকেইটা মোষ্ট ইম্পৰ্টেণ্ট ইনগ্ৰিডিয়েণ্ট হয় তোমালোকৰ কেৰিয়াৰ বনাবৰ কাৰণে, কেৰিয়াৰ ডিচাইড কৰিবৰ কাৰণে, ৰাইট? আৰু আজিৰ ডেটত সবতকৈ বেছি প্ৰব্লেম যদি মই পাইছোঁ মেইনলি ইউথৰ ওপৰত, সেইটো হ'ল ডিষ্ট্ৰেকশ্যন। 5 ছেকেণ্ড নালাগে তোমালোকে ডিষ্ট্ৰেক্ট হ'বৰ কাৰণে। তোমালোকে এটা পাৰ্পাছৰ কাৰণে এটা ভিডিঅ' ইউটিউবত চাইছিলা, সেই ভিডিঅ'টো গৈ পেলাই এণ্ডত 1 ঘণ্টা পিছত ক'লৈ লৈ যাব তোমালোকে, হয়নে? ৰাতিকে বেচিকলি যে ডিচাইড কৰোঁ খালি এটা ভিডিঅ' চাম, 10টা বজাত ধৰোঁ, ৰাতি 1টা বজাত গৈ পেলাই এণ্ড কৰোঁ, হয়, ৰাইট? তে সেই ডিষ্ট্ৰেকশ্যনছ যোনখিনি আছে সবতকৈ ডাঙৰ ডেভিল হয় তোমালোকৰ। আৰু যেতিয়া এইটো বস্তু গুচি যাব ন, ডিষ্ট্ৰেকশ্যন, ফোকাছ আৰু কনচেনট্ৰেশ্যন দুটা অট'মেটিকলি আহি যাব। দেৰ ইজ এ ডিফাৰেঞ্চ বিটুইন ফোকাছ এণ্ড কনচেনট্ৰেশ্যন। ফোকাছ অট'মেটিকলি আহে, কনচেনট্ৰেশ্যন বাধ্য হৈ পেলাই কৰিবলগীয়া হয়, ৰাইট? চ' ফাৰ্ষ্ট আমি বাধ্য হৈ পেলাই কনচেনট্ৰেশ্যন কৰিম, তাৰপিছত যেতিয়া আমাৰ মাইণ্ডত অট'মেটিকলি আমাৰ বিহেভিয়াৰ থাকে তেতিয়া আমাৰ ফোকাছত অট'মেটিকলি আহি যাব। মন বহি থাকোঁতে যে ইফালে ইফালে গুচি যায়, দেট ইজ কল ফোকাছ, ইফালে ইফালে গুচি যোৱাটো, ৰাইট? চ' কেনেকৈ আনিব পাৰি? ভিজুৱেলাইজেশ্যন, মেডিটেশ্যনছ, এইবিলাক আছে। নেক্সট হৈ গ'ল ডিচিপ্লিন। মই কৈছোঁৱে যে মই ইণ্ডিয়ান আৰ্মিৰ পৰা বিলং কৰোঁ, মোৰ জন্মই আৰ্মি হস্পিটেলত হোৱা, প্ৰথম চাকৰি আৰ্মিতে। চ' আৰ্মিত আমাৰ এই ৱৰ্ডটো আছে ডিচিপ্লিন, বহুত ইম্পৰ্টেণ্ট হয়। আৰু সকলোৱে মেক্সিমাম ভাবাও যে এইটো এটা প্ৰফেশ্যন আছে যোনটো সদায় চবেই ৰেচপেক্ট কৰা, এগ্ৰি? এনেকুৱা ছিটুৱেশ্যন যোনটো ছিটুৱেশ্যনত যদি কিবা যদি ডিজাষ্টাৰ আহে বা কিবা যদি প্ৰব্লেম আহে, ইণ্ডিয়ান আৰ্মি, ইণ্ডিয়ান এয়াৰফোৰ্চ বা ইণ্ডিয়ান নেভি সদায় আগত থাকে, ৰাইট? এণ্ড উই ফিল প্ৰাউড, ৰাইট? সেইটো কিয় হৈ আছে? জাষ্ট বিকজ অফ ডিচিপ্লিন, ঠিক আছে? আৰু ইয়াৰ কিছুমানে সোধেও যে আৰ্মিবিলাকত বহুত গালি দিয়ে, চবে প্ৰায়ে শুনিছে, বহুত গালি দিয়ে, বহুত গালি দিয়ে, ঠিক আছে? কিয় দিয়ে? বিকজ দ্য ডিচিপ্লিন। কিয়? কাৰণে ইয়াত এজ কোনো মেটাৰ নহয়, ইয়াত কোনে কমাণ্ড কৰিছে সেইটোৱে মেটাৰ কৰে। আৰু যদি সেই গালি যদি নিদিয়ে নহয় তেনেহ'লে চবে নিজৰ মনমৰ্জি কৰিব আৰু গৈ পেলাই এণ্ড ৰিজাল্ট কোনো নাহিব, ৰাইট? চ' ডিচিপ্লিন ইজ দ্য মোষ্ট ইম্পৰ্টেণ্ট। তোমালোকৰ লাইফত নিজে তোমালোকে ডিচিপ্লিন বনাব পাৰা, এইটো নহয় যে মই যিখিনি কথা কৈছোঁ সেইটো, দেট ইজ নট ট্ৰু। তোমালোকৰ নিজৰ কমফৰ্ট হিচাপত নিজে প্লেন কৰিব পাৰা। নেক্সট, দ্য পাৱাৰ অফ ছাবকনচিয়াছ মাইণ্ড, ৰাইট? এইটো এটা হেৰি বুক আছে, মই সব ল'ৰা ছোৱালীক মই ৰেকমেণ্ড কৰিম, ঠিক আছে? এটলিষ্ট এবাৰ হ'লেও পঢ়িবা, দ্য পাৱাৰ অফ ছাবকনচিয়াছ মাইণ্ড, থিংক এণ্ড ৰিচ গ্ৰ', এই দুটা আছে, ঠিক আছে? কিয়? কাৰণে দ্য ৰিজন ইজ আমাৰ মাইণ্ডত কিছুমান বিলিভ ছিষ্টেমছ আছে, যেতিয়ালৈকে আমি সেই কিছুমান সেই বিলিভ ছিষ্টেমটো যেতিয়ালৈকে নাভাঙো, আমি কিন্তু প্ৰত্যেকটো সময়তে আমি ডিচিজন ল'ব নোৱাৰিম। সবতকৈ ডাঙৰ প্ৰব্লেম তোমালোকৰ লাইফত কি আহে? ডিচিজনে আহে, কৰিম নে নকৰিম, যাওঁ নে নাযাওঁ, এপ্লাই কৰিম নে নকৰিম, সবতকৈ ডাঙৰ প্ৰব্লেম সেইটোৱে আহে। যেতিয়া তোমাৰ মাইণ্ডত ক্লেৰিটি নাহিব তেতিয়ালৈকে সেই প্ৰব্লেমছটো ফেচ কৰি থাকিব পাৰিম, ফেচ কৰিব লাগিব। দেৰ আৰ 2 টাইপছ অফ মাইণ্ড ইন আৱাৰ বডি, এটা হৈ গ'ল কনচিয়াছ মাইণ্ড, এটা হৈ গ'ল ছাবকনচিয়াছ মাইণ্ড। চ' এই দুটাৰ মেজৰ ডিফাৰেঞ্চ কি? কোনে কোনে স্কুটি চলাইছা, বাইক চলাইছা, জানা চলাইছা? অ'কে, তোমাক সুধিছোঁ, ফাৰ্ষ্ট টাইম যেতিয়া তুমি বাইক চলাইছিলা কেনেকৈ চলাইছিলা? অকণমান ভয়ে ভয়ে, আগত গাঁত আছে নেকি? ডাঙৰ গাঁত এইটো, দেখোন এইটো অকণমান চাইডেদি যাব লাগিব, ৰাইট? অকণমান আকৌ আগলৈ গৈছা, ছাগলী লাগিলে ইমান দূৰতে থাকক, ব্ৰেক আগতে মাৰি পেলাই একদম পূৰা, ৰাইট? চ' আৰম্ভণিত যেতিয়া সি বাইক চলাইছিলে কনচিয়াছ মাইণ্ডত চলাইছিলে, দেট ইজ কল কনচিয়াছ মাইণ্ড। বাট এতিয়া যদি কিমান দিন হ'ল বাইক চলোৱা? এতিয়াতো বহুত দিন হ'ল। তো এতিয়া চলাওঁতে কেতিয়াবা এনেকুৱা অনুভৱ হয়নে যে 15 মিনিটৰ কালাৰে ঘৰ পাই গ'লোঁ দেখোন, হা? কেতিয়া ৰাস্তা কাটিলোঁ, কেতিয়া ট্ৰাফিক গ'লোঁ, কেতিয়া পাৰ হৈ পেলাই নিজৰ ঘৰ পাই গ'লোঁ, নিজৰ ডেষ্টিনেশ্যন পাই গ'লোঁ। দেট মিনছ এতিয়া সেই চলাই থাকোঁতে থাকোঁতে মানে এটা ৱৰ্ক যেতিয়া ৰিপিটেশ্যনত কণ্টিনিউৱাছলি যেতিয়া কৰা হয় সেইটো আমাৰ ছাবকনচিয়াছ মাইণ্ডত ৰেজিষ্টাৰ হৈ যায়। পৰীক্ষাটোৱে তেনেকুৱা ধৰণৰ,
তোমালোকে এটা টপিক যেতিয়া ৰিপিটেডলি পঢ়ি থাকিবা লিখি থাকিবা শুনি থাকিবা ভাবি থাকিবা সেইটো যেতিয়া সাবকনশিয়াস মাইণ্ডত যেতিয়া ৰেজিষ্টাৰ হৈ যাব পৰীক্ষাত নম্বৰ ইজি কোনো প্ৰব্লেম নাই ৰাইট এইটোৱে সবতকৈ ডাঙৰ গেম চেঞ্জাৰ আছে সাবকনশিয়াস মাইণ্ড এইটো বুজি গ'লে তোমালোকে লাইফৰ 90% কৈ দিছোঁ ইনফেক্ট 90% ইয়াৰ কেৰিয়াৰ উইল বি ছাকচেছফুল এইটোৰ ওপৰত বহুত ডিটেইলত মোৰ টোটেল 14টা ইয়াৰ ওপৰত ক্লাছেছ আছে পিছত কেতিয়াবা হেৰি কৰিম ৰাইট নেক্সট হৈ গ'ল ডাইৰেকশ্যন এতিয়া যদি মই চে ছাপ'জ যাব লাগে গুৱাহাটী গুৱাহাটী যোৱা ৰাস্তা কোনোবাই জানে কেইটা আছে তেজপুৰৰ পৰা এটা এটা নগাঁও হয় ৰাইট এতিয়া যদি মই মিছন চাৰিআলিত দেখিছোঁ এটা ধুনীয়া গাড়ী হাঁ অকণমান লাগজাৰিয়াছ গাড়ী বালিপাৰা ছাইডে মই উঠি গ'লোঁ এই গাড়ীটো ভাল লাগিছে কমফৰ্টেবল বেছি আছে বহি গ'লোঁ বহি পেলাই চিধা মই যদি বালিপাৰাৰ ৰোডত গুচি যাওঁ পামনে নিজৰ ডেষ্টিনেশ্যনত নাপাবা ৰাইট চ' দেট ইজ কল দ্য ডিষ্ট্ৰেকশ্যন যে তুমি কিছুমান আনকমফৰ্টেবল জ'নৰ পৰা নিজকে কমফৰ্টেবল জ'নত আনিবৰ কাৰণে যেতিয়া বিচাৰিবা সেইটো সময়ত তোমাৰ ডিষ্ট্ৰেকশ্যনে তোমাৰ গ'লৰ পৰা বহুত দূৰত লৈ যাব চ' ইয়াত আমাৰ এই চাৰিটা বস্তু হোৱাট ইজ ভিজন ভিজন মানে কি চোৱাটো চাই আছোঁ চ' ভিজনছ মিনছ তুমি কি দেখিব বিচাৰিছা ফৰ এক্সাম্পলছ এই মোৰ কেছত হৈ গ'ল ভিজন যে মই দেখিব বিচাৰিছোঁ যে আমাৰ অসমীয়া ইউথ স্কিলছ আৰু পাৱাৰ লৈ পেলাই অসমক আৰু ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰক দেট ইজ দ্য ভিজন অফ মাই অৰ্গেনাইজেশ্যন অ'কে মিছন মিছন মিনছ হৈ গ'ল কি কৰিব বিচাৰিছা এতিয়া সেইটোৰ ওপৰত সেই মিছনৰ ভিজনৰ ওপৰত কি কৰিব বিচাৰিছা মই কি কৰিব বিচাৰিছোঁ যে মই ল'ৰা ছোৱালীক স্কিলছ শিকাব বিচাৰিছোঁ কেৰিয়াৰ গাইড কৰিব বিচাৰিছোঁ এজ এ মেণ্টৰ হিচাপত সিহঁতক ডাইৰেকশ্যন দিব বিচাৰিছোঁ যাতে কম সময়তে আমি যোনখিনি বস্তু শিকিব বিচাৰোঁ জানিব বিচাৰোঁ আমাৰ ল'ৰা ছোৱালী শিকি পেলাই জানি পেলাই আগবাঢ়িব পাৰে দেট ইজ গ'ল উইথ শ্বুড বি মেজাৰ্ড ইন নাম্বাৰ্ছ এণ্ড ফিগাৰ্ছ ৰাইট যেনেকৈ মোৰ হৈ গ'ল যে 2025লৈকে মোৰ দেন 1 লাখ ষ্টুডেণ্টছক মই এটা ডাইৰেকশ্যন এটা মেণ্টৰশ্বিপ লৈ পেলাই কেৰিয়াৰ দেখাব বিচাৰিছোঁ দেট ইজ মাই গ'ল এণ্ড হোৱাট ইজ অবজেক্টিভ সেই 1 লাখ ষ্টুডেণ্টছ যে মই কৰিম কেনেকৈ কৰিম দেট ইজ দ্য চাব পাৰ্ট অফ ইয়ৰ গ'ল যেনেকৈ দৰং কলেজৰ পৰা 5000 ষ্টুডেণ্টছ তেজপুৰ কলেজৰ পৰা আছে 3000 ষ্টুডেণ্টছ চি কে বি কমাৰ্চ কলেজ হৈ গ'ল চে 10000 ষ্টুডেণ্টছ এনেকৈ হ'ব পাৰে সেই গ'লটো সেই গ'লটো এচিভ কৰিবৰ কাৰণে অবজেক্টিভছ তোমালোকৰ লাইফত কোনোবাই তেনেকৈ বনাইছানে মষ্ট 99%ে চাগে বনোৱা নাই বাট দিছ ইজ দ্য ৰাইট টাইম আৰম্ভ কৰা ৰাইট নেক্সট লাৰ্ণিং হেবিট ৰিডিং বুক আৰু ৱাচিং কোৱালিটি ভিডিঅ'জ এতিয়া এইখিনি বস্তু যিখিনি বস্তু আমি চালোঁ হেৰি কৰিলোঁ এইখিনি বস্তুটো ক'ব পৰাটো ল'ব লাগিব ন তোমালোকে জানানে হাউ ডাজ দ্য কম্পিউটাৰ ৱৰ্ক এনি ওৱান হাউ ডাজ আ কম্পিউটাৰ ৱৰ্ক কম্পিউটাৰ কেনেকৈ কাম কৰে ইয়েছ ভেৰি গুড কম্পিউটাৰ ছিষ্টেম তিনিটা ষ্টেপত কাম কৰে ইনপুট প্ৰচেছ আউটপুট কাৰেক্ট চ' ইনপুট মিনছ হৈ গ'ল যোনখিনি ডেটা যিখিনি ইনফৰ্মেশ্যন আমি ৰিচিভ কৰিম সেইটো হৈ গ'ল ইনপুট ষ্টেজ ওৱান ষ্টেজ টু প্ৰচেছ যোনটো আমি প্ৰচেছ কৰিম ৰাইট উইথ আৱাৰ লজিকেল এবিলিটিজ লৈ পেলাই আৰু থাৰ্ড হৈ গ'ল আমাৰ আউটপুট দেট মিনছ এণ্ড ডিজায়াৰ যোনটো আমি বিচাৰিছোঁ ৰাইট চ' সেইখিনি বস্তুৰ কাৰণে এতিয়া ইনপুট লাগিব মই খালি ভাবি থৈ দিলেতো নহ'ব এই গোটেইখিনি বস্তু চ' আমি ক'ৰ পৰা ৰিডিং বুক ৱাচিং গুড কোৱালিটি অফ ভিডিঅ'জ ইভেন মুভিজ আমাক এণ্টাৰটেইনমেণ্টো লাগিব বাট সেইটো যদি আমাৰ অবজেক্টিভৰ লগত আমাৰ মিছনৰ লগত যদি মই যদি মেটছ কৰি দিওঁ তো তেতিয়া কৰিব পাৰি ফৰ এক্সাম্পলছ এ ওৱান অফ মাই ফেভৰেট মুভি আহে পাৰচিউট অফ হেপিনেছ শুনিছা কোনোবাই বঢ়িয়া ক্লাছিক মুভি ৰাইট সেই তেনেকুৱা ধৰণৰ নেক্সট স্মাৰ্ট ৱৰ্ক ডেভেলপিং ইয়ৰ আণ্ডাৰষ্টেণ্ডিং ইন ইয়ৰ ৱৰ্ক নিজৰ কামত আচ্ছা তোমালোকে কোৱা চবতকৈ বেছি ভাল কি হয় হাৰ্ড ৱৰ্ক অৰ স্মাৰ্ট ৱৰ্ক ৰং হাৰ্ড ৱৰ্ক কেনেকৈ উইদাউট হাৰ্ড ৱৰ্ক কেনেকৈ তোমালোকে স্মাৰ্ট ৱৰ্ক কৰিব পাৰা
So hard work is very important. Hard work ke decide kori bo, je tumi kuntu smallest process deeply, tumar kaam tu tumaloke uliyabo para. Etia moi juntu domainot asu. E domainot moi smart work hekarne kori bo parisu, je moi already hard work kori thua ase. Moi janu, je arambhonit moi kenake kori silu, early stageot moi kenake asilu. Tetia moi sot technology eku nasile. To hard work kori lahe lahe, মই পিউরিফাই করে আসো নিজের স্টেজবিলাক বহাই আসো তেতিয়া গৈ পেলাই মই স্মার্ট ওয়ার্ক পাইছো প্রথম ঝটকাত কোনো স্মার্ট ওয়ার্ক নাপায় দিস ইজ দ্য রং কনসেপ্ট রাইট তোমালোকে ফার্স্ট হার্ড ওয়ার্ক করিব লাগিব তার ভিতর নিজের ইজিয়েস্ট প্রসেসটো উলিয়াব লাগিব নেক্সট মেজার ইয়োর ক্যারিয়ার উইথ টাইম ফ্রেম এন্ড মাইলস্টোন ইয়ার মানে কি হয়ে গেল এই যোনখিনি বস্তু মই চাই আছো পড়ি আছো গোটেইখিনি এই গোটেইখিনি বস্তু আমি মেজাৰ কৰিব লাগিব ফৰ এক্সাম্পল সে ইয়াৰ পৰা গুৱাহাটী কিমান কিলোমিটাৰ ডিষ্টেঞ্চ কিমান এই গুৱাহাটী যোৱা নাই নেকি কোনো কিমান 160 কিমান টাইম লাগে 3 আৱাৰ্চ ৰাইট এতিয়া গুৱাহাটী নহৈ পেলাই মই যদি কওঁ এটা জাগা আছে মুৰুচুলি ঠিক আছে গাড়ী এখন দি দিছোঁ তোমালোকক মই পঠাই দিম মৰুচুলি না তোমালোকক ডেষ্টিনেশ্যন কিমান দূৰ কোনো কিলোমিটাৰ নকওঁ আৰু লগতে টাইম কিমান লাগিব সেইটোও নকওঁ আৰু তোমালোকক বহাই দিলোঁ আফটাৰ 2-3 আৱাৰ্চৰ পিছত কি ফিল হ'ব পাইছোনে নাই এদিন গুচি গ'ল তাৰপিছত ভাবিবা এতিয়ালৈকে পোৱা নাইনে ছাৰে ক'ত পঠাই দিলে দুদিন গ'ল এসপ্তাহ গ'ল তেতিয়া কি হ'ব ভয় লাগি যাব সো আজি দিনৰ পৰা ৰিয়েলাইজ কৰিছা নে যে কেৰিয়াৰ আণ্ডাৰষ্টুড ৱাট মই কি ক'ব বিচাৰিছোঁ ফিল কৰিব পাৰিছা ৰাইট দেট মিনছ ইউ হেভ টু মেজাৰ মানে তোমালোকে এই আৰম্ভণিৰ পৰা নলৈকে যোনখিনি আছে সেইখিনি প্ৰিপেয়াৰ কৰাৰ পিছত তোমালোকে এটা মেজাৰমেণ্ট দিব লাগিব টাইম ফ্ৰেম দিব লাগিব ডেডলাইন দিব লাগিব 6 মান্থ 1 ইয়াৰ 2 ইয়াৰ্চ যি দিয়া আৰু লগতে মাইলষ্টোন ক্ৰিয়েট কৰিব লাগিব আণ্ডাৰষ্টুড মাই পইণ্ট ক্লিয়াৰ ঠিক আছে চ' এইখিনি 10টা পইণ্ট আছে যোনটো চবতকৈ বেছি ইম্পৰ্টেণ্ট এটা কেৰিয়াৰ বিল্ডআপ কৰিবৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট ইনগ্ৰিডিয়েণ্ট এনি কুৱেশ্যন কিবা সুধিবলৈ কিবাটোতো হ'ব লাগে ইমান ইজিলিটো বুজি পোৱাটো নহয় একো নাই অ'কে চ' এইখিনি হৈ গ'ল তাৰপিছত লাষ্ট মোৰ আহিলে ফাইনেল ফ্ৰেমৱৰ্ক এতিয়া হৈ গ'ল একচুৱেল ফ্ৰেমৱৰ্ক এতিয়া মই অনলি কেৰিয়াৰ কিয় কাৰণে এই স্কিলছটো ডেভেলপ কৰিবৰ কাৰণে মনদীপ আছে চ' মনদীপ ছাৰৰ লগত মষ্ট অফ দ্য যোনে হায়াৰ ষ্টাডিজৰ কাৰণে যাব বা এতিয়াও ষ্টিল ভাবি আছে যে মোৰ স্কিলনো কি এতিয়াও যদি মই ৰেণ্ডমলি যদি উঠাই পেলাই কাবাক সোধোঁ যে তোমাৰ হেৰি স্কিল কি তেনেহ'লে মষ্ট অফ দ্য 90% ক'ব নোৱাৰিবা মোৰ স্কিল একচুৱেলি কি ৰাইট চ' সেইটো কাৰণে মনদীপ ছাৰ আছে মনদীপ ছাৰৰ লগত টাচত থাকিবা তেওঁ তোমাক গাইড কৰিব যে স্কিলছ কিয় ইম্পৰ্টেণ্ট আৰু কেনেকৈ ইম্পৰ্টেণ্ট এতিয়া দ্য লাষ্ট মোৰ চবতকৈ যে স্কিলছ আমি লৈ পেলাই কেনেকৈ আগবাঢ়িম চ' ফাৰ্ষ্ট আৱাৰ আহি গ'ল ষ্টেপ 1 আইডেণ্টিফাই ইয়'ৰ হবি অৰ ইণ্টাৰেষ্ট যোনটো মই আগতে ক'লোঁ ক্লিয়াৰ হৈ গ'ল ষ্টেপ 1 ষ্টেপ 2 আইডেণ্টিফাই ইয়'ৰ স্কিলছ অৰ লাৰ্ণ নিউ স্কিলছ স্পেচিয়েলি মাৰ্কেট ট্ৰেণ্ডিং স্কিলছ মাৰ্কেটত যোনটো কাৰেণ্টলি চলি আছে ৰাইট আউটডেটেড স্কিলৰ এইটো কোনো কামেই নাই এতিয়া কাম হৈ আছে AI ওপৰত আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ML মেচিন লাৰ্ণিং ৰাইট DP আছে ডিপ লাৰ্ণিং আছে পাইথন আছে এইখিনি টেকন'লজিছবিলাক আছে বাট এইটো নহয় যে খালী টেকন'লজি এতিয়া শিকিব লাগিব আৰু এতিয়া গভৰ্ণমেণ্টৰ পাছ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এতিয়া নিয়ম আহি গৈছে যে আফটাৰ এতিয়াতো চাগে বৰ্ড নেক্সট ইয়েৰৰ পৰাতো চাগে বৰ্ডো গুচি যাব বৰ্ড নাই আমাৰ এতিয়া বৰ্ড নাই আৰু ক্লাছ 7ৰ পিছৰ পৰা তোমালোকে ফ্ৰীডমলি যিকোনো ছাবজেক্ট ডিচাইড কৰিব পাৰা যিকোনো ষ্ট্ৰীম ডিচাইড কৰিব পাৰা যিকোনো ছাবজেক্ট কম্বিনেশ্যনছ ডিচাইড কৰিব পাৰা ৰাইট যিকোনো কম্বিনেশ্যন চ' এইখিনি ইম্পৰ্টেণ্ট ইছু আছে নেক্সট হৈ গ'ল ডেভেলপ ইয়'ৰ এক্সপাৰ্টিজ এণ্ড মেজৰ ইয়'ৰ লেভেল তোমালোকৰ যোনটো এক্সপাৰ্টিজ যেতিয়া যোনটোত মই আইডেণ্টিফাই কৰিলোঁ চে মই আইডেণ্টিফাই কৰিছোঁ কমিউনিকেশ্যন স্কিল মই কমিউনিকেট কলেজতো আমি বহুত কথা পাতোঁ বাহিৰতো দেখোঁ ভিতৰতো দেখোঁ এনি টাইম কথা পাতাই দেখি থাকোঁ
সো দ্যাট ইজ গুড স্কিল, আমার ইন্ডাস্ট্রিটো বহু দরকার আছে তেনেকুৱা স্কিল। হ্যাঁ, মোৰ কিছুমান ষ্টাফ আছে যোনে দিল্লীৰ কাৰণে কাউন্সেলিং করে, হ্যাঁ 30-40টা আছে রিয়েল এস্টেটৰ কাৰণে কাউন্সেলিং করে, রাইট? সো দ্যাট মিন্স কথা পাতা স্কিলো বহুত বঢ়িয়া স্কিল, বহুত ভাল, বাট রাইট ট্রেকত আহিব লাগিব, তেতিয়াহে আর্নিং কৰিব পাৰিবা, এটা ডেজিগনেশ্যন লব পাৰিবা, কারেক্ট? নেক্সট হয়ে গেল এক্সপ্লোর জব মার্কেট এন্ড আইডেন্টিফাই ইয়র ইন্টারেস্টেড সেক্টর। এতিয়া মই যোনখিনি স্কিল ললো, সেই সাপোজ মই লৈছো কমিউনিকেশন, মই কথা পাতি ভাল পিও, ভাল পাওঁ, তেতিয়া তোমালোকে মার্কেটত চাব লাগিব যে রাইট এটো মার্কেটত তেনেকুৱা ধৰণৰ জব অপরচুনিটি সেক্টর্স কি কি আছে। সেক্টর্স মিন্স ব্যাংকিং, ফাইনেন্স, রাইট, ইন্স্যুরেন্স হয়ে গেল বা মেডিকেল হয়ে গেল, রাইট, অটোমোবাইল হয়ে গেল, টেলিকম হয়ে গেল, এইবিলাক দেরি বহুত সেক্টর্স আছে, 200 ওপৰ সেক্টর্স আছে। সো আইডেন্টিফাই করা। নেক্সট, আইডেন্টিফাই ভেরিয়াস জব রোলস এন্ড ম্যাচ উইথ ইয়র স্কিল, ঠিক আছে? দ্যাট মিন্স যোনটো চাকরি ওলাইছে সেই চাকরিটো খালি পয়সা চাই পেলাই নয়, 80% পয়সা চাই পেলাই এপ্লাই করে। দিস ইজ এ ট্রু ফ্যাক্ট, মই কৈছো ইটস এ ট্র্যাপ, ফাঁসি যাবা। চেক করিবা যে যোনটো জব রোল কৈছে তাত কি কাম করিব লাগিব, তোমার স্কিলৰ লগত ম্যাচ হৈছে নে নাই, রাইট? সিক্স নম্বর, জয়েন ইন্টার্নশিপ প্রোগ্রাম উইচ হেল্পস ইউ টু টেস্ট এন্ড ডেভেলপ ইয়র স্কিল ক্যাপাবিলিটিজ। সো ইন্টার্নশিপর কথা মানে মিনিষ্ট্রি মর এমওইউ দেখাইছো, রাইট? সো দ্যাট মিন্স তোমালোকে ক্লাস সেভেনের পিছর পর এটা ইন্টার্নশিপ জয়েন করব পারা। মই তোমালোক কৈছিল এটা গুড নিউজ আছে বলে, নুখুদিলে পাহরি যাবা, নাপাবা কোনো, ঠিক আছে? হ্যাঁ, মনত পেলাই থাকিবা, নলে মই পাহরি যাব, রাইট? সো ইন্টার্নশিপ প্রোগ্রাম ইউজ করিবা। ইয়াত মানে এই জব নিচিনা নহয়, দ্যাট মিন্স ওয়ার্ক এনভায়রমেন্টত, অফিসর একটা ইনফ্রাস্ট্রাকচারত তোমালোকে কামবিলাক শিকিব পারিবা, যে অ্যাকচুয়ালি অর্গানাইজেশন কাম কেনেকে করে, রাইট? সো হে ইন্টার্নশিপ প্রোগ্রাম জয়েন করব পারা। নেক্সট হয়ে গেল সার্চ ফর ইয়র ফার্স্ট জব অ্যাকর্ডিং টু ইয়র ইন্টারেস্টেড সেক্টর এন্ড স্কিল ইউ হ্যাভ লার্ন। এতিয়া ইন্টার্নশিপত তুমি শিকি গলা, তুমি গম পাই গলা যে মোৰ টেলিকলিং বহুত ভাল, মই কাউন্সিলার হিসাবত বহুত ভাল, মই কাউন্সিলিং কৰিবলে ভাল পাওঁ, লিসনিং স্কিল মোৰ বহুত ভাল, মই ধৈর্য ধৰি পেলাই প্রবলেম কি আছে, কিয় কাৰণে কাষ্টমাৰ যেতিয়া আহে উধাই উধাই আহি পেলাই গালি পাৰি পেলাই একদম ভিতৰত সোমায়, বেংকিঙতো বহুত বেছি। সো তুমি আগতে ধৈর্য ধৰি পেলাই শুনিব লাগিব কথাবিলাক, রাইট? শুনা পিছত তেতিয়া তুমি তার উপর অ্যাক্ট করব লাগিব। সো এইখিনি আছে, সেই তেনেকুৱা ধৰণৰ আমি স্কিলসবিলাক সেক্টর্সবিলাক আইডেন্টিফাই করব লাগিব। নেক্সট, ইফ ফাউন্ড, যদি পাই যোৱা যে ইয়েস এই জবটো মোৰ কাৰণে পারফেক্ট হয়, এই জবটো মই কৰিব পাৰোঁ, তেনেহলে কি কৰিব লাগিব, এপ্লাই ফর এপ্লাই উইথ আ উইথ ইয়র প্রফেশনাল রিজুমে উইথ কভার লেটার। এতিয়া রিজুমে বুলি ক'লে এনেকুৱা মানে বেয়া অৱস্থা, মই কি কম আমাৰ অসমৰ এডুকেশনৰ, যে গ্রেজুয়েট কি মাষ্টাৰ্ছ ডিগ্ৰী কৰা পিছতো আমাৰ ওচৰত যিখিনি রিজুমে আহে বহুত বেয়া অৱস্থাত আহে। মানে কেনেকুৱা, মই কৈছোঁ বিশ্বনাথ ধুনীয়াকে বায়'ডাটাখন ৰাখি ল'ব, ফটো উঠাই দিব আৰু পঠাই দিব। মই কৈছোঁ হে রিজুমেখিনিতো মনদীপে জানে, আমি কেতিয়াবা সঁচাকৈ আমি হাঁহোঁ, লিটাৰেলি হাঁহোঁ, যে মাষ্টাৰ ডিগ্ৰী ল'লে কেনেকৈ, কৰিলে কেনেকৈ, কিয় কাৰণে এটা বস্তু সদায় মনত ৰাখিবা, য'ত তোমালোকে গৈ পেলাই নাপাবা তাৰ আগতে তোমাৰ রিজুমে গৈ পেলাই পাবা, দেট মিন্স ইয়ৰ ফাৰ্ষ্ট ইম্প্ৰেশ্যন উইল বি ইয়ৰ রিজুমে। যদি তুমি তেনেকৈ দিয়া তেনেহ'লে অৰ্গেনাইজেশ্যনে ভাবিব তোমালোকেতো ছিৰিয়াছে নহয় জবৰ কাৰণে, আৰু বিজনেছ চাটো চাবৰ কাৰণে মই তোমাৰ থৈ না বায়'ডাটাখন খুজিছিলোঁ, হা? উঠাইছে উঠাইছে, আমাৰ ওচৰত ক্ৰপ কৰা সুবিধাটো আছে, সেইটোতো কৰিব পাৰা, রাইট? আমি কিমানখিনি এনেকুৱা আছে ফটো ক্ৰপ কৰি পেলাই ফেচবুক হোৱাটছআপ দিওঁ, তো সেইটো নাজানো নেকি কথাটো, বাট দে আর নট সিরিয়াস, কোনো আজিলৈকে গাইড কৰাও নাই, দেখুৱাও নাই। সো আমাৰ মিশনটো হৈ গৈছে সেই তেনেকুৱাবিলাকক দেখাই দেখাই, এতিয়া কিমান বছৰলৈকে দেখাই থাকিব লাগিব ভাবিব নোৱাৰি আৰু, রাইট? সো সেইকাৰণে অলৱেজ গো ফর দ্য প্ৰফেশনেল রিজুমে, নেটত ধুনীয়াকৈ পাবা তোমালোকে হাউ টু বিল্ড আ প্ৰফেশনেল রিজুমে, রেজুমে বহুত ইম্পৰ্টেণ্ট হয়, রাইট? নেক্সট, আঠ নম্বৰ হৈ গ'ল, ন নম্বৰ, বিফোর ইন্টারভিউ ওয়ার্ক আউট এবাউট দ্য কোম্পানি এন্ড অন জব রোল, অলসো এক্সপ্লেইন হাউ ইয়র এনরোলমেন্ট ক্যান অ্যাড ভ্যালু টু দ্য কোম্পানি। দ্যাট মিন্স তোমালোকে এতিয়া ইন্টারভিউ কারণে রেডি হয়েছা, এতিয়া অলমোস্ট সবে ভাবে যে ইন্টারভিউটা ললে এনে রিজেক্ট করে দিয়ে,
ঠিক আছে এটা কথাটো এনে রিজেক্ট করা আছেই কারণ এটাটো হল বায়োডাটা সাইপ্লেন ঠিক আছে সেকেন্ড হয়ে গেল যে তোমালকে যত কোম্পানি এপ্লাই করবা সেই কোম্পানির বিষয়ে যদি ওয়ার্কআউট করে পেলে নোযা হোমওয়ার্ক করে নোযা বেলেগে যদি করে পেলে গেছে সো ডেফিনেটলি হি চান্সটো বেশি পাব কারেক্ট সেকেন্ড হয়ে গেল জব প্রোফাইল জব প্রোফাইলটো তোমালকে ক্লিয়ার হব লাগে আর থার্ড হয়ে গেছে ইম্পর্টেন্ট যে তাত তুমি কেনেকে ভ্যালু এডিশন দিবা আর ইন্টারভিউ কোনো এক্সাম নহয় এটো মিসকনসেপ্ট না রাখিবা কেতিয়াও ইন্টারভিউ কেতিয়াও এক্সাম নহয় ইন্টারভিউ ইজ এন অপরচুনিটি এটো একটা অপরচুনিটি হয় যোনটো অপরচুনিটি পাব কারণে তোমালকে বারো বছর সাত বছর তার উপর আকো তিন বছর পড়িছা এতিয়া যেটা তোমালকে অপরচুনিটি পালা তো অপরচুনিটি মিস ইউজ নকরিবা লাইটলি নলবা রাইট অলওয়েজ প্রিপেয়ার করবলে যাবা যে মই তাত কেনেকুৱা ভ্যালু এডিশন এটো কিন্তু ইন্টার্নশিপ করলে তোমালকে শিকিব পারিবা ইন্টার্নশিপত এইখানে বস্তু শিকায় যে কেনেকে তুমি কনভিন্স করব পারিবা যে এটা পোস্ট ওলাইছে পঞ্চাশটা ক্যান্ডিডেট আছে